নমস্কার, আৱৰ নথি চাই থকাৰ বাবে ধন্যবাদ। আৰু ষ্টুডিঅ'ত মই অনিন্দিতা। ভাৰত চৰকাৰৰ বিমান মন্ত্ৰালয়ে শেহতীয়াকৈ ICMR আৰু IIT বোম্বেক আকাশমাৰ্গত ড্ৰোন উৰাবলৈ অনুমতি প্ৰদান কৰিছে। ICMR আৰু IIT-য়ে ড্ৰোনৰ জৰিয়তে কোভিড ভেকচিন যোগান ধৰিব। আন্দামান আৰু নিকোবৰ দ্বীপ, মণিপুৰ, নাগালেণ্ড আদিৰ দৰে দুৰ্গম অঞ্চলবোৰত ড্ৰোনযোগে কোভিড ভেকচিন সম্পৰ্কীয় আৰু ভেকচিন যোগান ধৰিব দেশৰ আগশাৰীৰ প্ৰতিষ্ঠান দুয়োটাই। ইয়াৰ বাবে বিয়ণ্ড ভিজুৱেল চাইটৰ বাবে পালিবলগীয়া ড্ৰোন আইনৰ পৰা ৰেহাই দিয়া হৈছে ICMR আৰু IIT বোম্বে। এই সেৱাৰ বাবে সময়সীমা এবছৰ নিৰ্ধাৰণ কৰা হৈছে। উল্লেখ্য যে নাগৰিক বিমান মন্ত্ৰী জ্যোতিৰাদিত্য সিদ্ধিয়াই 11 ছেপ্টেম্বৰত তেলেংগানাৰ বিকাৰাবাদত আকাশমাৰ্গৰ পৰা মেডিচিন সেৱাৰ শুভাৰম্ভ কৰিছিল। নিউজ এক্স ৰিপৰ্ট, আৱাৰ নৰ্থ ইষ্ট।